এটা আধ্যাত্মিকতা ৰাস চাবলৈ গলে মানুহে গা ধুই ধুনীয়াকে ভগৱানৰ নামত ওলাই যায় হা তাত যদি তুমি আৰু নৃত্য কৰে নমস্কাৰ মই প্ৰিন্স কাশ্যপ আৰু আজি মোৰ লগত কোন আছে আপোনালোকে দেখিছে নিশ্চয় চিনি পায় আৰু মোৰ অনুষ্ঠানটোৰ নাম অন দ আৰু সেইটো কাৰণে মই বৈকুণ্ঠ আহি পালে ভাবিলো অলপ মনৰ কথা পাতো এইকেইদিন অলপ কিবা ভিডিঅ' দেখি আছো আৰু বেলেগ ধৰণৰ আমি কথা পাতিম বহুতো বৈকুণ্ট স্বাগতম মোৰ অনুষ্ঠান অন দা স্পট মনৰ কথালৈ থেংক ইউ খুব ভাল হৈছে এইটো সকলোৱে এনেকে আগবাঢ়ি আহিব লাগে এইবিলাক যিহেতু এতিয়া ডিজিটেল মাধ্যমৰ যুগ গতিকে আমাৰ এই কামবিলাক এতিয়া আমি প্ৰথম আৰম্ভ কৰো পাছলৈ আহিম আহ এই বিতৰ্কত চলি থকা ঘটনা কিছুমানলৈ প্ৰথমতে আহিম এই যিহেতু অভিনয় অভিনয় আৰম্ভণি কৰো অভিনয় আৰম্ভণি মোৰ বিদ্যালয়ৰ পৰা মা শংকৰদেৱ শিশু বিদ্যা নিকেতনত পঢ়া আৰু ঘৰৰ যিখন আইনা আছিল প্ৰথম গ্লাছ যিখনত আমি মুখ চাওঁ তাতে আগতে যেতিয়া টিভিত যতীন বৰা ওলাই ৰবি শৰ্মা ওলায় প্ৰস্তুতি পৰাশৰ ওলায় তেতিয়া বৰ্ষা বাহত ওলায় তেতিয়া আমি সেই ভিডিঅ'বিলাক চাই চাই আকৌ নিজে গৈ কৰোঁ মেইনলি মই বহুত বেছি এক্টিঙৰ প্ৰতি বহুত বেছি মোৰ ৰাফ হৈছিলে যেতিয়া মই প্ৰথম চিনেমা হিচাপে তেতিয়াৰ পৰা মানে এনে মই বিদ্যালয়ত থাকোতে আমাৰ বিদ্যালয় বিলাকৰ খেল হয় শংকৰদেৱ শিশু বিদ্যা নিকেতন বিলাকৰ মানে কি হয় প্ৰথম বিদ্যালয়ত খেল হয় তাৰপিছত আমাৰ দহখন বিদ্যালয় শংকুল বুলি কয় শংকুলৰ খেল হয় তাৰপিছত আমাৰ

লখিমপুৰৰ মানে পাছ কৰাৰ পিছত গুৱাহাটীত পঢ়াৰ এটা খুব মন আছিলে মায়ে দেউতাই কলে দেউতাই কয় নালাগে মায়ে কয় নাই লাগে তাৰপিছতে সেনেকে যু যুঁজ বাগৰৰ পিছত মাহঁতক কলো যে নাই ভালকে পঢ়িম আছিল যে মই কেনেকে ইয়াত আহিম যেনে তেনে লাইনটো বিচাৰি যাব লাগে মায়ে পঠাব নিবিচাৰে দেউতাই পঠাব বিচাৰে মায়ে কৈছে নাই নালাগে ই অকমান অঘাইতং আছে লৰাটো দুষ্ট আছে ই ভালকে পঢ়া শুনা নকৰিবি ইয়াতে থাকো সেইকাৰণে মানে আৰু মই বেছি আন্দোলন চন্দোলত জড়িত হৈ থাকোতো সেইকাৰণে মায়ে মানে নালাগে লৰা ইয়াতে থাক ইয়াতে পঢ়িবি যি কৰিবি ইয়াতে কৰিবি নহয় সি ওলাই যাব বিচাৰিছে ঘৰখনৰ পৰা যাওক তাত প্ৰতিবাদ কৰে আগৰ পৰাই প্ৰতিবাদী এতিয়াও প্ৰতিবাদ কৰি আছে বিভিন্ন ধৰণে আহ আৰু আমি ভুলৰ বিপৰীতে আমি প্ৰতিবাদ কৰিবই লাগিব তেতিয়া আমি শুদ্ধ কৰিব পাৰিম আহ নিজৰ জীৱনটো হওক নিজে কিবা ভুল কৰিলেও আমি নিজৰ লগতে নিজে কি জানা প্ৰতিবাদী মানুহৰ ক'তো দেই সাংঘাটিক জীয়াই থকাৰ প্ৰতিবাদ কৰি দুৰ্নীতিৰ বিৰুদ্ধে আহ মই অৱশ্যে মোৰ বহুত এটা ডাঙৰ ভুল গৈছিল মই কা আন্দোলনৰ পিছত যেতিয়া মই ৰাজনীতি দল জইন কৰিলো তেতিয়া মানুহে ভাবি ললে যে প্ৰতিবাদ সত্তাটো নাইকিয়া হল মই দলত থাকোতেও মূল্য বৃদ্ধিৰ প্ৰতিবাদ কৰি আছিলো তাৰপিছত মই দল বাদ দি দিলো আৰু যিবিলাক বেয়া দেখো সদায় মাত মাতো তেতিয়া মোৰ কব নালাগে বাহনিত গৈ পেলাই যেতিয়া বাহৰ প্ৰয়োজন হয় পোন বাহাল কাটে তুমি যদি চিধা হৈ থাকা ন মানে সদায় সেইডাল কাটিবলৈ বিচাৰিম বেকা হলে কিন্তু মই এটাই জানো বেকা হলে আপুনি জীৱনত বহুত পইচা ঘটিব পাৰিব

ইমান সদায় গালি শুনি থকা নাই যেতিয়া ওলাই আহিলো যেতিয়া মোক মানুহে বদনাম দি দিলে যে একো সুবিধা নাপায় ওলাই গতিকে তুমি দেখিয়ে আছা সদায় মাত মাতি আছো বেয়াটো মাত মাতিম যাথাকো পৃথিৱীৰ যি দলতে থাকো দলত নাথাকো বা ক'ৰবাত থাকো যিটো হয় তাৰ মাত মাতিম মই আচলতে কোনো দলৰ লগত জড়িতও নহয় আৰু ৰাজনীতি লাগিবই ৰাজনীতি লাগিবই কিন্তু মই প্ৰত্য়ক্ষত জড়িত ভোটাধিকাৰ বুলি কওঁতে এটা কথা মই কব বিচাৰিছো ইমান ধুনীয়া এটা কথা যে আজি মই দেখিলো মানে অ আজি নহয় এইকেইটাৰ ভিতৰত মই দেখিলো যে মহাৰাষ্ট্ৰত ইলেকশ্যন হৈছে ৰিতীশ দেশমুখৰ দুটাকে ভাইক উঠিছে ৰীতিশ দেশমুখ আৰু তেওঁৰ ৱাইফ ভোট দিব লাগিছে সাংবাদিকে তেওঁলোকে কয় যে ভাল যি কাম কৰি আছে তেওঁৰে হব আপোনাৰ ভাই দুজন জিকিবনে তেতিয়া ৰিতিশ দেশমুখে জিকিব কিন্তু তেওঁ বাৰে বাৰে কয় যে ভাল দলৰ চৰকাৰ হব কেতিয়াও নকয় যে মোৰ ভাইটি দুটা থকা দলটোৱে চৰকাৰ হব এগেইন এজনী কোন জানেলিয়ানে কি যে জেনেলিয়ানে কি তাইক বিয়া পাতিছে তেওঁ কৈ আছে যে আমি সত্য়াৰ পক্ষত ভোট দিছো

পাগত গজা এক্টৰ কোনবিলাক কৰে বাপেকৰ আমি নাটক কৰিছো এটা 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 এটাকে ক'ৰবাত ক'ৰবাত কোনোবাই এদিন মাতিছে কোনোবাই গোটেই দিনটো বহি শ্বুটিং কৰিবলৈ পোৱা নাই যতেই এডভাৰটাইজ ওলাই ত'তে পাওঁগে ওলাই লাগি যায় মোৰতো এনেকুৱা হৈছে

তেল মাৰিলে হয়তো তেলটো মৰা স্বভাৱে নাই বহুতকে ফোন কৰিলে হয়তো বহুতে বেয়া উপায় কিবা হয় সেইটো কাৰণে যদি মোক সেই কেৰেক্টাৰটোৰ লগত বিচাৰে যে আমুকে এইটো কেৰেক্টাৰ এনেকুৱাকে কৈ দিব তোমাৰ কেৰেক্টাৰটো তোমাৰ লগত নাহে নহয় কিন্তু অলপ দেৰি পিছত সৰু অলগ অৰ্ডত ধকচ এটা কানি বহাই দিব তাত যি নেকি সেই লাইনটোৰ লগত তাৰ মতলবেই নাই তাৰমানে

আৰু ধুনীয়াকে বুজাই আৰু হয় আমি এইখিনি হেৰি নাপালো এতিয়া ৰাস চলি আছে এইকেইদিন মই চিয়েল মিডিয়াত কেইটামান ভিডিঅ' দেখিছো ফ্লিপ আৰু সেই ভিডিঅ' কেইটা মানুহেও বেয়া পাইছে যিমানখিনি মানুহে মই কমেণ্ট খিনি চাইছো কমেণ্ট খিনিও বেয়াকেই পৰিছে এই ৰাসৰ যে ই আমাৰ এটা সংস্কৃতিটো বেয়া ফালে দিশ লৈছিল তাৰ বিষয়ে কি ক' এতিয়া ৰাসটোতো দুটা ধৰণৰ ৰাস হয় এটা হৈছে আধ্যাত্মিকতাৰে ৰাস্তি শ্ৰীকৃষ্ণৰ শ্ৰীকৃষ্ণৰ ৰাস ক্ৰিয়াটো যিটো সেই ৰাস ক্ৰিয়াটো সাংঘাতিক এটা আধ্যাত্মিকতাৰ মানে বৈশিষ্ট্য় এটা আছে কি কাৰণে ৰাস কৰিছিল ৰাসৰ উৎপত্তি কি গোটেই বস্তু বিলাক আছে ৰাস এটা আধ্যাত্মিক হয় এটা হৈছে ব্যৱসায়িক দুই ধৰণৰ হয়

তুমি চোৱা ব্যৱসায় কৰিবৰ কাৰণে বিভিন্ন বস্তু আছো ব্য়ৱসায় কৰিবৰ কাৰণে থিয়েটাৰ আছে ব্যৱসায় কৰিবৰ কাৰণে চিনেমা আছে বিভিন্ন ধৰণৰ বস্তু আছে সেইবোৰক লৈ ব্য়ৱসায় কৰিব লাগে যিটো আমাৰ জাতিৰ সক্ৰিয়তাত জীয়াই থাকে যিটো আমাৰ স্বাভিমান জীয়াই থাকে যিটো আমাৰ আধ্যাত্মিকতাৰ আমি চিম্বলটো আমাৰ শেষ কৰি পেলাব নালাগে কাৰণ যুৱ প্ৰজন্ম আজি বিশৃংখলিত এটা কাৰণে হৈছে যে আধ্যাত্মিকতা নোহোৱা কাৰণে এতিয়া আমি কংস চৰিত্ৰটো যেতিয়া মানুহে চাই যে কংস নিচিনা হব নালাগে কংস নিচিনা হলে মানুহৰ বেয়া দিন আহে

আৰু এটা দেখিলো গোপী নহয় সেইখিনি গোপী নহয় পাগল লৰা ৰাস কৰিলে উদ্ভন দালি মানে বৃদ্ধসকলেও কৰিছে আৰু নহয় বৃদ্ধসকলৰ মই সেইটো দেখা নাই বাৰু তুমি দেখিছা যদি বেলেগ কথা কিন্তু ৰাস কৰিছে বুলি কৈছো বেয়া কৰিছে বুলি অ পুৰুষৰ মানে ৰাস বুলি কৈছে মানে গোপী সাজি পেলাই ওলাইছে এই ইমান উদ্ভণ্ডালি যিসকল মাক দেউতাকে বহি সেইবিলাক লৰা ছোৱালীক চাইছে লৰাই হওক ছোৱালীয়ে হওক সেইবিলাক লৰা ছোৱালীয়ে এটা সময়ত মাক দেউতাকৰ ঘৰৰ পৰা উলিয়াই পঠিয়াব সি কাৰণে তেওঁলোকে কাৰণ এই বেয়া কামবিলাক কৰা তেওঁলোকে উৎসাহ উদ্দীপনা যোগাই থাকে ৰাস এনেকুৱা নহয় ৰাসৰ গোপী এনেকুৱা হয় ৰাসৰ কৃষ্ণ এনেকুৱা হয় নহয় আৰু এইবিলাক বস্তু মই মাত মাতি থাকি একো লাভ নাই টিভি বহা মানুহ বিলাকে মাত মাতিব লাগে জনসাধাৰণ বহিটো একো লাভ নাই সেইটো জানোৱেই কিন্তু মনৰ কথাখিনি কৈছো যে আমাৰ অসমীয়া সংস্কৃতিটো কোন দিশে গুতি কৰিছে বেয়া লাগিছে লৰা ৰাসো পৰে মই গুৱাহাটীতো দেখিছো বহুত লৰা ৰাস হয় ধুনীয়াকৈ গোপী সাজি পেলাই ধুনীয়াকে কৰে

একো বুজিয়ে নাপাব হয়তো আমি প্ৰত্যেকে চেষ্টা কৰিব লাগিব যে আমাৰ সংস্কৃতিটো আমি কেনেকে বজাই ৰাখিব পাৰো আমি ভালখিনি সদায় কেনেকে আগবঢ়াই নিব পাৰো নৱ প্ৰজন্মই আমাৰ অৰিজিনেল যিটো আমাৰ সংস্কৃতি আহ কেনেকে ধৰি ৰাখিব পাৰে সেইটো আমি মই আজি বনাওঁতে মই সেইটোয়ে বেয়া লাগিছে যে প্ৰত্যেকটো অসমীয়া অনুষ্ঠান পাতিব প্ৰত্য়েকটোতে কিবা এটা নহয় কিবা এটা কালিমা লগাই দিব আমি কিয় চিনিয়াৰ নহয় আমি এইটো যে কামটো কৰিম কমিটি এখনে যে কিবা এটা কাম কৰিব

ৰাস কেনে কি কৰিছে আমাৰ তাৰ পৰা মানুহে কমেণ্ট দি থাকে ন আমি প্ৰবাস এনেকে বুলি আমি কি দেখি আছো আমাৰ সংস্কৃতিটো আহ বেয়া দিশলৈ গতি কৰিছে এতিয়া আমি বিহু এতিয়া আমাৰ বিহুৰ সময়ত বিভিন্ন হুলস্থুল হৈ থাকে বিহু আমাৰ এনেকে হব লাগে আহ বৰ বিহুৱতী এনেকে নাচিব লাগে এ বিভিন্ন ধৰণৰ কমেণ্ট আহি থাকে বিহুৰ বিষয়ে মই বৰ বিশেষ একো নাজানো আহ নৃত্যৰ বিষয়ে কিন্তু সেই হৈ থাকে কিন্তু এই ৰিচেণ্টলি আমাৰ বাহিৰৰ কোনোবাই বিহু নৃত্য কৰি পেলাই কাৰোবাক আহ এয়াৰপৰ্টত আদৰণি আদৰণি জনাইছিলে আহ কিবা এটা গেমছ হৈছিলে আহ ক'ৰবাত আহ বাহিৰত কোনোবা এজন মিনিষ্টাৰক সেই বিহু নৃত্য দি আদৰণি জনাইছিলে সেইখিনি আহ ইমান মানে বেয়া দেখাইছে আমাৰ আহ বিহু নৃত্য এনেকুৱাই নাই তেতিয়া আমি প্ৰতিবাদ কিয় নকৰিলো আমিতো প্ৰতিবাদ কৰিছো আমিতো ডাইৰেক্ট কওঁ যি কেইটাই কৰাইছে সেইকেইটাও পাগল যি কেইটাই নাচিছে সেইকেইটাও পাগল নহয় বিহুৰ সময়ত যে আমাৰ বহুত হুলস্থুল হৈ থাকে বিভিন্ন ধৰণৰ হুলস্থুল বিহু নৃত্য এনেকে হব লাগে এইটো নৃত্য এনেকে হব লাগে আমাৰ হুঁচৰি এনেকুৱা তেনেকুৱা কিন্তু ই যে অসমৰ সংস্কৃতিটো বাহিৰত যে এনেকে হৈছে বেলেগ কোনোবা মানুহে টকা খৰচ কৰি পেলাই টকাৰ বিনিময়ত এই বিহু নৃত্যটো যে নৃত্য কৰিছে সেইখিনি প্ৰতিবাদ কিয় নহ'ল এইটো এতিয়া মানে কি কিছুমান বস্তুত মানে প্ৰতিবাদ কৰিব ভয় কৰে দুই ধৰণৰ মানুহ আছে এক ধৰণৰ শিয়াল আৰু এক ধৰণৰ মানুহ আছে বাঘ বাঘ বিলাকেতো প্ৰতিবাদ কৰিয়ে থাকে আৰু যিবিলাক শিয়াল সিহঁতে সদায় নেগুৰ পেলাই জীৱনটো যাব নিজৰ বাকী সময়ত মনে মনে থাকে চব তেনেকুৱা আমি এইখিনি পাতি আছো আৰু আহ বৈকুণ্ঠ ইমান দিনে অভিনে কৰি আছে আৰু সেনেকুৱা এই লাইনটোত ইমান বছৰে কাম কৰি আছে অভিনয় জগতখনক লৈ সুখী মোৰ ক্ষেত্ৰত মই সুখী কাৰণ মই মোক যদি কেতিয়াবা ঘৰ সৰা role টোও দিয়ে মই তাতো happy কোনোবাই যদি মোক hero দিয়ে তাতো happy যতে যেনেকে place কৰে মোক তেনেকেই মই happy মই এটাই জানো মই মোৰ নিজৰ ঠাইত মই যিখিনি জানো সেইখিনিয়ে দিম গতিকে সেয়াই আৰু মানে এতিয়া আমাক যিটো চৰিত্ৰ দিয়ে আমি সেই চৰিত্ৰটো ৰূপায়ণ কৰিব পাৰিলেই হল এতিয়া মইতো digitally নিজেও ভাবি আছো কাম কৰি আছো কিবা কিবি অলপ কৰিম আৰু লাহে লাহে আৰু এই line টোত ইমান বছৰ হল মই বিন্দাচত লগ পাইছিলো two thousand eleven two thousand বা দিয়ে বাকী আধা সময়টো তিতাতে যায় কাৰণ বহুত কথা থাকে এইবিলাক কেতিয়াবা মোৰ কথা ডাইৰেক্টৰ পচন্দ নালাগিব কেতিয়াবা মই ভাবিম এনেকে কৰিব লাগিব মই যোনটো ৰোল কৰিম তাত কাষ্টিং হৈ থকা জেগাটো পিছদিনা ৰাতিপুৱালে চেঞ্জ কৰি বেলেগক লৈ আৰু দেখি আছো সেইবিলাকৰ গ্ৰাফডাল ক'লে গৈ আছে আজি ৰাইটত থাকিলে সদায় মানুহ সুখী থাকে ৰাইট ৱেত যোন থাকিব

সেই বিষয়ে জীৱনটো বৰ্তমান সময়ত জীয়াই থাকিবলৈ হলে আনে কি কৰিছে সেইটো চাব নালাগিব আনৰ ভালবোৰ চাব লাগে যে আনে এইটো কাম কৰি কিমান সফলতা পাইছে এনেকে কৰিলে কামৰ সফলতা আছে সেইবিলাক চাব লাগে আনে কি কৰিছে মোক ৰাতিৰ ভিতৰত এটা মোবাইল লাগে ৰাতিৰ ভিতৰত এখন গাড়ী লাগে ৰাতিৰ ভিতৰত মোক এযোৰ কাপোৰ লাগে বিয়ালৈ গলে এনেকে যাব লাগিব ন তুমি যেনেকেই নেযোৱা যতেই নেযোৱা তুমি একক আৰু অনন্য় হব লাগিব তুমি নিজেই সেই জেগাখন সৃষ্টি কৰি ল'ব লাগিব আজিকালি বহুত উৰণীয়া পৃথিৱী উৰণীয়া হব নালাগে মানুহ যিটো আছে সেইটোত সুখী হব লাগে যদি গীতাটো কৈছে এইটো কথা যে যি আছে তাতে সুখী থাকা যদি তাতকে বেছি বিচাৰিবলৈ যোৱা সপোন দেখা কাম কৰা দৌৰা কামৰ পিছত হবা যিকোনো এতিয়া গুৱাহাটীতে তুমি ইমানেই কাম পৰি থাকে কিন্তু আমাৰ লৰা বিলাকে কাম নাপায় মই নিজেই লৰা বিচাৰি কাম কৰিম মই মই তোমাক কৈছিলো নিজেই কাম কৰিবলে মানুহ বিচাৰি নাপায় গতিকে জীৱন একদম সহজ জীৱনটো বহুত বেছি বেয়া জীয়াই থাকিবলৈ জীৱনটো বহুত জটিলে আৰু আমাৰ মানুহখিনিয়ে কি হয় বেছিকে আমি ভাবি থাকো অতীতটো অতীতত আমাৰ কি হৈ গল আৰু আমি ভৱিষ্যতে আমি কি কৰিম বা কি হব আমাৰ সেইটো ভাবি থাকো মানুহে

চবেই সুখী হোৱাৰ এটা অভিনয়হে কৰি থাকে চব অভিনেতা গতিকে আৰু আপুনি চাবচোন চাবা এটা টেনচন যোৱা অন্য এটা টেনচন আহি ৰৈয়ে থাকিব সেইটো মোৰো ৰৈ থাকিব চি এম ৰৈ থাকিব পি এম ৰৈ থাকিব একনৰ ৰৈ থাকিব চবৰে ইমান টকা পইচা সম্পত্তি চিকিউৰিটি কিন্তু সি ৰাতি শুৱাৰ লগে লগে মাথা মাৰিব কাইলে এইটো বস্তু কি হব এইখন এইটো সমষ্টি কেনেকে যাব আমুকক অহা বাৰ আমি জিকিম নে হাৰিম হয় নে প্ৰত্যেকৰে প্ৰত্যেকৰে আৰু ডাঙৰ ডাঙৰ singer বিলাক ডাঙৰ ডাঙৰ actor বিলাক ভাবে মোৰ এখন cinema flop গলে চোন মোৰ এইটো status মোৰ low হৈ যাব মোৰ business down হৈ যাব প্ৰত্যেকটো সময়তে মানুহৰ জীৱনত চিন্তাটো পিছনে চিন্তা মানে excite ভাল excite মুঠতে অদৰকাৰী চিন্তা কিছুমান থাকিবই আৰু যেতিয়াই সেই চিন্তা খিনি নাইকিয়া কৰি দিব পাৰিব তেওঁ সেইটো জীৱনত সুখী আৰু আটাইতকৈ আঁতৰাই পেলাই মই এটাই জানো কাম কৰিলে টকা আহিবই কৰ্মৰ ভাল কৰ্মৰ ফল সদায় মিঠাই কাম কৰিলে পইচা আহিবই বহি থাকিলে ঘৰত নাই কেৰ বৰ্ড খেলি যদি আমি আড্ডা মাৰি থাকো কেতিয়াও পইচা নাহে কাম কৰিলে

আপোনালোকে চাই থাকিব সন্দাস্পদ আহ মনৰ কথা আমি এনেকৈয়ে পাতি থাকিম আজি বৈকুণ্ঠ আছিলে বৈকুণ্ঠক বহুত বহুত ধন্যবাদ আৰু আকৌ লগ পাম আপোনালোকক ধন্যবাদ ধন্যবাদ